মেঘৰাশি জাতক-জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, কিন্তু চিন্তা ভাৱনা আপোনালোকৰ যথেষ্ট থাকিব। আপোনালোকৰ মনৰ কথাবোৰ আপোনালোকে শ্বেয়াৰ কৰিব চাব, ধৈৰ্য ধৰিব, উৎসাহ থাকিব। যদি কিছু আপোনালোকৰ বিশেষকৈ ঘৰুৱা বা পাৰিবাৰিক বা আপোনালোকৰ পৰিয়ালৰ কোনো ব্যক্তিৰ লৈ আপোনালোকৰ বিশেষকৈ চিন্তা থাকিব, আজিৰ দিনটো শান্তিৰে আপোনালোকে পাৰ কৰিব চাব, নৰ্মেলি আপোনালোকে দিনটো পাৰ কৰিব চাব। ৰাতিৰ বা সন্ধিয়াৰ সময়খিনিত আপোনালোকে ঠিকে দেখা পোৱা যায়, কিন্তু দিনৰ ভাগত আপোনালোকৰ কিছু চিন্তা ভাৱনা আপোনালোকৰ আজিৰ দিনটো বিশেষকৈ দেখা পোৱা যায়। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, পজিটিভ হৈ থাকিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত মেঘৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, লাভ হ'ব, নতুনত্ব আনিব চাব। প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটো যিসকল জাতক জাতিকা আছে বিশেষকৈ আপোনালোকে নিজে পৰিৱৰ্তন আনিব লাগিব, কিছুমান ক্ষেত্ৰত বুজিব লাগিব ইজনে সিজনৰ মনৰ কথাবোৰ। বৈবাহিক জীৱনত আজিৰ দিনটোত নৰ্মেলি আপোনালোকে পাৰ কৰিব চাব, শান্তিৰে আপোনালোকে পাৰ কৰিব চাব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ চিন্তা আপোনালোকৰ থাকিব, কিন্তু অধ্যয়নত মনোযোগ দিবই লাগিব, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দিছিলোঁ, ষ্টাডিত গুৰুত্ব প্ৰদান কৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ বিশেষকৈ শৰীৰৰ কিছু বিষজনিত সমস্যা আপোনালোকৰ দেখা দিব পাৰে, গতিকে মেঘৰাশি জাতক জাতিকাসকলে বিশেষকৈ নিজৰ হেলথৰ প্ৰতি, নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব, খোৱা লোৱাৰ বা খোৱা বোৱাৰ প্ৰতিও কিছু ধ্যান দি চলিব। বননীয়সকল মেঘৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব সেউজীয়া আৰু শুভ সংখ্যা হ'ব 6। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। বন্ধু বান্ধীসকল, ৰাশিফল শিতানৰ দ্বিতীয়টো ৰাশিলৈ আগবাঢ়িছোঁ। এবাৰ আহিছোঁ বন্ধু বান্ধীসকল মেঘৰাশি। মেঘৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, তৎক্ষণাত কোনো ধৰণৰ কাম নকৰিব, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। আজিৰ দিনটোত এটা ভাল খবৰ অহাৰ দেখা পোৱা যায়, তৎক্ষণাত কোনো ধৰণৰ ভাল খবৰ আপোনালোকৰ আহিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব, বা তৎক্ষণাত কোনো ধৰণৰ পৰিৱৰ্তন আনিবলৈ আজিৰ দিনটো বিশেষকৈ নেচাব, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব। অভাৰ থিংকিং আপোনালোকৰ থাকিব, গতিকে কিছু গুৰুত্ব প্ৰদান কৰিব, বহুত আপোনালোকে কৰিব বিচাৰে, বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যাব বিচাৰে, কিন্তু আপোনালোকৰ সময় আৰু সুবিধাবোৰ আপোনালোকৰ কিছু কম দেখা পোৱা যায়, বা যি ধৰণে আপোনালোকে গুৰুত্ব দিব লাগে সেইখিনি ক্ষেত্ৰত কিছু গুৰুত্ব কম দিয়া দেখা পোৱা যায়, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, শুভ দেখা পোৱা যায়, লাভ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, লাভ হ'ব। নিজৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত বিশেষকৈ নতুনত্ব আনিব চাব, মাৰ্কেটিঙৰ ওপৰত কিছু গুৰুত্ব প্ৰদান কৰিব। প্ৰেমৰ ক্ষেত্ৰত ধেমালিৰ চলেৰে আপোনালোকে কোৱা কথা বতৰাবোৰ আপোনালোকৰ বিশেষকৈ আজিৰ দিনটোত ছিৰিয়াছলি ল'ব পাৰে বা আপোনালোকৰ মতানৈক্য হ'ব পাৰে, গতিকে কিছুমান কথা বতৰা আপোনালোকে ধেমালিতে ক'ব, কিন্তু বুজি পাওঁতে কিছু আপোনালোকৰ খেলিমেলি হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব, মতানৈক্য হ'ব পাৰে, ভুল বুজাবুজি আপোনালোকৰ আজিৰ দিনটোত প্ৰেমৰ ক্ষেত্ৰত হ'ব পাৰে, গতিকে ধ্যান দি চলিব। বৈবাহিক জীৱনত আপোনালোকৰ আজিৰ দিনটো নৰ্মেলি পাৰ কৰিব চাব, ৰিলেক্স থাকিব কিছুমান ক্ষেত্ৰত। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোৰ নিজকে আপোনালোকে পৰিৱৰ্তন আনিব লাগিব, নিজকে কিছুমান যদি ক্ষেত্ৰত আপোনালোকে উপদেশ দৰকাৰ, বা আপোনালোকে যদি কিছুমান বুজি পোৱা নাই, কিছুমান টপিকৰ প্ৰতি আপোনালোকৰ ইণ্টাৰেষ্ট কমিছে, বা সেই ধৰণৰ জ্ঞান অভিজ্ঞতা কিছু কম আছে, তেনেহ'লে আপোনালোকে উপদেশ ল'ব, সেইবোৰ জানিবলৈ বিচাৰিব, কেনেকৈ আপোনালোকে সেইখিনি শিকিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান, ষ্টাডিত গুৰুত্ব প্ৰদান কৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগে আপোনালোকৰ কিছু আজিৰ দিনটো অশান্তি সৃষ্টি কৰিব পাৰে, গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু, নিজৰ হেলথৰ প্ৰতি কিছু ধ্যান দিছিল। মেঘৰাশিৰ জাতক জাতিকাসকল আজিৰ দিনটো নৰ্মেলি পাৰ কৰিব চাব, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব নীলা আৰু শুভ সংখ্যা হ'ব 8। বন্ধু বান্ধীসকল, প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। বন্ধু বান্ধীসকল, এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ, মিথুন ৰাশিলৈ আগবাঢ়িছোঁ। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, টকা পইচাৰ হাতলৈ আহিব, তৎক্ষণাত কোনো ধৰণৰ পৰিৱৰ্তন আনিবলৈ নাচাব, বা তৎক্ষণাত কোনো ধৰণৰ মনত আপোনালোকে পৰিৱৰ্তন বা কিছুমান যদি চিন্তা চৰ্চা আনিব যায়, তেনেহ'লে প্ৰব্লেম হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত, গতিকে কিছুমান ক্ষেত্ৰত আপোনালোকে চাই চিতি আপোনালোকে আগবাঢ়িব, পুৰণি কথা বতৰা বিশেষকৈ নাযাব, আগতে হৈ যোৱা ঘটনাবোৰ, আগতে হৈ যোৱা কিছুমান কাম যদি আপোনালোকে সফলতা অৰ্জন কৰিব পৰা নাছিল, কিছুমান ক্ষেত্ৰত আপোনালোকে কিছুমান সুযোগ সুবিধা আপোনালোকে পোৱা নাছিল, বা সেই ধৰণৰ কথা বতৰাবোৰক লৈ যদি আপোনালোকে চিন্তা কৰি থাকে, তেনেহ'লে প্ৰব্লেমহে হ'ব বৰঞ্চ, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দিছিলোঁ, পুৰণি কথা বতৰাত এৰাই চলিব, প্ৰেজেণ্টত গুৰুত্ব প্ৰদান কৰিব। মানুহ প্ৰত্যেকজন মানুহকে আপোনালোকৰ লাইফত যদি বেছি ইনভল্ভ কৰে, বেছি যদি আপোনালোকৰ গুৰুত্ব দি চলে, বেছি যদি আপোনালোকৰ সুযোগ সুবিধাবোৰ বেছি দি থাকে, তেনেহ'লে সেইসকলৰ পৰা আপোনালোকৰ বৰঞ্চ লোকচানহে হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব, কি কোনসকল ব্যক্তি আপোনালোকে বেছি সুবিধা দিছে, সেইসকল ব্যক্তি আপোনালোকৰ বিপদত সহায় কৰেনে, বা প্ৰকৃততে আপোনালোকৰ স্বাৰ্থৰ বাবে ৰৈছে,
বা ছাত্রর বাবে আপনার থাকে সেইখানে ক্ষেত্রে বুঝব লাগবে। কর্মর ক্ষেত্রে কনফিউজন আপনার যথেষ্ট থাকবে, গতি কর্মর ক্ষেত্রে কিছু ধ্যান দিয়ে চলবে। ব্যবসায় বাণিজ্যের ক্ষেত্রে আজি দিনটি শুভ দেখা পাব যে পার্টিকুলার যদি কিছু কামত আপনাদের লাগি আছে সেই ধরনের কামরপর আপনার আজি দিনটি একটা ভাল খবর বা লাভ হব। প্রেমর ক্ষেত্রে আজি দিনটি প্রেমিক প্রেমিকা সকলের আজি দিনটি শুভ দেখা পাব যে ভুল বুঝাবুঝি দূর হব, সম্বন্ধ মজবুত হব, রোমান্টিক একটা দিন। বৈবাহিক জীবন তৎক্ষণাৎ কোনো ধরনের কথা নকব, তৎক্ষণাৎ কোনো ধরনের কাম নকরিব, ভাবি চিন্তিহে আপনাদের আজি দিনটি আগবাড়ি। ছাত্র ছাত্রীসকলের বিশেষ বহুতো সুবিধা আছে, ভাল সুবিধা আপনার যথেষ্ট আছে, কিন্তু হাতেরপর এড়াই যাওয়া দেখা পাওয়া যায় বা হাতেরপর গুছি যাওয়া দেখা পাওয়া যায়, গতি সেইখানে ক্ষেত্রে ধ্যান দিয়ে চলবে। স্বাস্থ্যর ক্ষেত্রে আজি দিনটি মিথুন রাশির জাত জাতিকাসকলে নিজের স্বাস্থ্যের প্রতি কিছু ধ্যান দিয়ে চলব চলিব, বিশেষ আপনার চকুরকে কিছু অশান্তি সৃষ্টি করবো আজি দিনটি, গতি নিজের হেলথের প্রতি নিজের স্বাস্থ্যের প্রতি কিছু ধ্যান দিয়ে চলব। মিথুন রাশির জাত জাতিকাসকলে আজি দিনটি সুন্দরভাবে পার হব, কিছু ওভার থিঙ্কিং আপনার থাকিব মনত, গতি সেইখানে ক্ষেত্রে ধ্যান দিয়ে চলব। কর্মক্ষেত্রে বিশেষ কনফিউজন থাকি আজি দিনটি। শুভ রং হব আপনার বগা রং আর শুভ সংখ্যা হব চারি। প্রতিদিনে রাশিফলের ভিডিও সময় লাভ করে থাকার চ্যানেলটি সাবস্ক্রাইব করে দিব। এবার আছো বন্ধু বান্ধবী সকল কক্ত রাশি, কক্ত রাশি জাত জাতিকাসকলের আজি দিনটি সুন্দরভাবে পার হব, প্রবলেম একু নাই, গতি সুন্দরভাবে পার হব, গতি নিজের যিখিনি ইচ্ছা আছে সেইখানে আপনার পূরণ করবে চাব। ইচ্ছা শক্তি আপনার যথেষ্ট বৃদ্ধি পাব, ভাগ্য আপনার লগ দিব, আজি দিনটি যাবার কাম করব বিচার সেইখানে ক্ষেত্রে আপনার সফলতা অর্জন করবলে সক্ষম হব, ধৈর্য ধরব লাগবে, কন্ট্রোল করব লাগবে, ধন লাভ হব আজি দিনটি। আজি দিনটি কর্মর ক্ষেত্রে ক্রিয়েটিভ হয়ে থাকবে লাগবে। ব্যবসায় বাণিজ্যের ক্ষেত্রে শুভ দেখা পাব যে খরচ পাতি আপনার অযথা বাড়িব পারে, বা কিছু যাবার আপনার খরচ নকরিলেও হয় বা কিছু বস্তু ক্রয় নকরিলেও হয় কিছু ক্ষেত্রে আপনার খরচ পাতি অযথা আজি দিনটি বাড়িব পারে বা বৃদ্ধি হব পারে, গতি সেইখানে ক্ষেত্রে কিছু ধ্যান দিয়ে চলবে। প্রেমর ক্ষেত্রে আগবাড়ি যাওয়ার আপনার আজি দিনটি শুভ দিন। বৈবাহিক জীবন মতানৈক্য হব পারে, ভুল বুঝাবুঝি আপনার মাজত হব পারে, গতি কথা বতরা কিছু বিশেষ মধুরতা আনব চাব। ছাত্র ছাত্রীসকলের আজি দিনটি বেলেগর উপর বেশি নির্ভর নকরব, যিখিনি আপনার করব পারে, যিখিনি আপনাদের জানে বা যিখিনি আপনাদের সফলতার করব পারে সেইখানে ক্ষেত্রে ধ্যান দিয়ে চলবে। প্রত্যেকটা ক্ষেত্রে আপনাদের বেলেগর উপর নির্ভর নকরব, গতি ছাত্র ছাত্রীসকলে আজি দিনটি সেইখানে ক্ষেত্রে ধ্যান দিয়ে চলবে। আজি দিনটি স্বাস্থ্যের ক্ষেত্রে চকুরকে আপনার কিছু অশান্তি সৃষ্টি করব পারে, গতি নিজের হেলথের প্রতি নিজের স্বাস্থ্যের প্রতি কিছু ধ্যান দিয়ে চলবে। কক্ত রাশি জাত জাতিকাসকলের দিনটি সুন্দরভাবে পার হব, পরাক্রম থাকবে, সাহস থাকিব মনত, কনফিডেন্স থাকিব, যথেষ্ট সুন্দরভাবে পার হব। আপনার আজি দিনটির শুভ রং হব হালধিয়া আর শুভ সংখ্যা হব ন। কক্ত রাশি জাত জাতিকাসকলের আজি দিনটি শুভ হওয়ার কামনায় বন্ধুবান্ধবীসকল রাশিফল কীটানোর অন্য একটা রাশি আগবাড়ি। চ্যানেলটি যদি প্রথমবার চাইছে চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটি দবাই দিব, যেটা আগন্ত ভিডিওব আপলোড করারে আপনাদের আগতীয় নোটিফিকেশন লাভ করে থাকবলে সক্ষম হব। অন্য একটা রাশি আগবাড়ি, এবার আছো বন্ধুবান্ধবীসকল সিংহ রাশি। সিংহ রাশি জাত জাতিকাসকলের আজি দিনটি সুন্দরভাবে পার হব, তৎক্ষণাৎ কামবর করার ক্ষেত্রে বিশেষ কিছু চিন্তা করব। আজি দিনটি মানুষবুক প্রত্যেক বিশেষ তৎক্ষণাৎ কোনো মানুষক আপনার বা কোনো ব্যক্তি আপনার বিশ্বাসত নলব, নহলে লোকসান হব পারে, গতি বিশ্বাস করা ব্যক্তিসকলক কিছু আপনাদের চাব। রাতির সময়খিন বিশেষ আপনার চিন্তা ভাবনার আপনার আজি দিনটি থাকিব। কর্মর ক্ষেত্রে আপনার কিছু অভার কনফিডেন্সে আপনার প্রবলেম করব পারে, শুভ দেখা পাওয়া যায় কিন্তু অভার কনফিডেন্স আপনার থাকবে, গতি সেইখানে ক্ষেত্রে কিছু ধ্যান দিয়ে চলব। ব্যবসায় বাণিজ্যের ক্ষেত্রে শুভ দেখা পাওয়া যায়, প্রেমর ক্ষেত্রে আপনার আজি দিনটি মতানৈক্য হব পারে বা ভুল বুঝাবুঝি আপনার হব পারে, গতি প্রেমর ক্ষেত্রে যখন জাত জাতিকা আছে সেইখানে ক্ষেত্রে ধ্যান দিয়ে চলব। কথা বতরার মধুরতা আনব চাব, প্রবলেম আদিব হয়েছে প্রবলেমব আপনাদের সল্ভ করব চাব, সমস্যা আদি সমস্যাব আছে সমস্যাব আপনাদের সল্ভ করব চাব, আগবাড়ি যাওয়ার আপনার চিন্তা করব, নহলে মতানৈক্য হব পারে ইজনে সিজনের কথাব মিল নোখার ফলত। বৈবাহিক জীবন আপনার আজি দিনটি সমন্বয় আপনার যথেষ্ট প্রয়োজন, ইজনে সিজনের মনের কথাব বুঝি পাবলে চেষ্টা করব, এজনের প্রবলেম দুইজনের প্রবলেম, গতি সেইখানে বুঝব লাগবে। ছাত্র ছাত্রীসকলের আজি দিনটি শুভ দেখা পাওয়া যায়, স্বাস্থ্যের ক্ষেত্রে পেটর রোগে আপনার কিছু অশান্তি করব পারে, গতি নিজের স্বাস্থ্যের প্রতি কিছু ধ্যান দিয়ে চলব। সিংহ রাশি জাত জাতিকাসকলের আজি দিনটি কিছু চিন্তা ভাবনায় আপনার আজি দিনটি পার হব, গতি ধৈর্য ধরব কর্মর ক্ষেত্রে বা অন্যান্য ক্ষেত্রতে, গতি গুরুত্ব প্রদান করব। আজি দিনটি সিংহ রাশি জাত জাতিকাসকলের শুভ রং হব আপনার আজি দিনটি হালধিয়া আর শুভ সংখ্যা হব দুই। প্রতিদিনে রাশিফলের ভিডিও সময় লাভ করে থাকার চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটি দবাই দিব। কন্যা রাশি, কন্যা রাশি জাত জাতিকাসকলের আজি দিনটি শুভ দেখা পাওয়া যায়, ভাগ্য আপনার লগ দিব, যাবার আপনার কাম আধরা হয়েছিল বা সম্পূর্ণ করবা না, কিছু প্রবলেমর কিছু প্রবলেম ফেস করেছিল সেই ধরনের কামর ক্ষেত্রে আপনার আজি দিনটি সফলতা লাভ করবলে সক্ষম হব।
আজিৰ দিনটো বিশেষকৈ নিজৰ ইমোশ্যন হেল্থৰ ওপৰত কিছু ধ্যান দি চলিব, শুভ দেখা পোৱা যায়। গতিকে কিছুমান ক্ষেত্ৰত আপোনালোকে নিজৰ আৱেগো কণ্ট্ৰল কৰিব, নিজৰ ওপৰত বিশ্বাস আপোনালোকৰ লাহে লাহে বাঢ়ি যোৱা দেখা পোৱা যায়। কিন্তু বিশ্বাস লাগিব, আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, বিশ্বাস আপোনালোকৰ থাকিব, কনফিডেন্স থাকিব। কিন্তু কেতিয়াবা কেতিয়াবা কি হয়, আপোনালোকৰ নিজৰ ওপৰতে বিশ্বাস কমি যায়, নিজৰ ওপৰতে কনফিডেন্স আপোনালোকৰ হেৰাই যায়। গতিকে নিজৰ ওপৰত কনফিডেন্স আপোনালোকৰ যথেষ্ট লাগিব, আজিৰ দিনটোত কনফিডেন্স ঠিকে দেখা পোৱা যায়। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়, আনপ্ৰেক্টিকেল আপোনালোকে হোৱা দেখা পোৱা যায়। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়, আপোনালোকে নিজৰ যিখিনি আইডিয়া আছে আইডিয়াবোৰ আপোনালোকে ফ'ল' কৰিব, প্ৰেক্টিকেল আইডিয়াবোৰ আপোনালোকৰ যথেষ্ট প্ৰয়োজন। প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ আজিৰ দিনটোত কিছু বুজাবুজি আপোনালোকৰ যথেষ্ট প্ৰয়োজন, টেনশ্যন থাকিব বা চিন্তা চৰ্চাবোৰ আপোনালোকৰ যথেষ্ট থাকিব। কেনেকৈ আপোনালোকে সমস্যা আদিবোৰ সমস্যাবোৰ সমাধান কৰিব চাব, কেনেকৈ আপোনালোকে আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। বৈবাহিক জীৱনত শুভ দেখা পোৱা যায়, ভুল বুজাবুজিবোৰ দূৰ হ'ব, কামবোৰ আপোনালোকে সুন্দৰভাৱে কৰিবলৈ পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটো কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ মূৰৰ বিষয়ে কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি কিছু ধ্যান দি চলিব। আজিৰ দিনটোত কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ সুন্দৰভাৱে পাৰ হ'ব, মাথো নিজৰ ওপৰত কনফিডেন্স লাগিব, সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। শুভ ৰং হ'ব আপোনালোকৰ কমল আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। তুলা ৰাশি, তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ তৎক্ষণাত কোনো ধৰণৰ কাম নকৰিব, শুভ দেখা পোৱা যায়, কিন্তু সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। তৎক্ষণাত কাম কৰাৰ ক্ষেত্ৰতে হওক বা তৎক্ষণাত সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰতে হওক, তৎক্ষণাত কোনো ধৰণৰ ক্ষেত্ৰত বিশেষকৈ সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। নিজৰ ওপৰত আপোনালোকৰ বিশ্বাস লাগিব, নিজৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ তুলা ৰাশিৰ জাতক জাতিকাসকলে গুৰুত্ব দিবই লাগিব, ধ্যান দিব লাগিব। গতিকে নিজৰ হেল্থৰ প্ৰতি, মানসিক হেল্থৰ প্ৰতি হওক, নিজৰ শাৰীৰিক হেল্থৰ প্ৰতি হওক গুৰুত্ব প্ৰদান কৰিবই লাগিব। প্ৰত্যেকটো ক্ষেত্ৰতে আপোনালোকে বিভিন্নজন ব্যক্তিক আপোনালোকে সহায় কৰি আছে, কিন্তু সহায় কৰা ব্যক্তিসকলে আপোনালোকক যিধৰণৰ ছাপোৰ্ট বা আপোনালোকৰ যিধৰণৰ প্ৰশংসা সেইখিনি ক্ষেত্ৰত কিছু কম পোৱা দেখা পাইছে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। প্ৰত্যেকটো ক্ষেত্ৰতে বা সকলোতে আপোনালোকে বিশেষকৈ কণ্ট্ৰল কৰিব নাচাব, নহ'লে প্ৰব্লেম হ'ব পাৰে, ধন লাভ হ'ব আপোনালোকৰ, গতিকে সুন্দৰভাৱে পাৰিব। কৰ্মৰ ক্ষেত্ৰত আপোনাৰ বিৰুদ্ধে কথা বতৰা ভিতৰি আপোনালোকৰ চলি আছে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব, বা কিছুমান ব্যক্তি আপোনালোকৰ বেয়াটোহে আপোনালোকে কামনা কৰি আছে কৰ্মৰ ক্ষেত্ৰত, কৰ্মস্থলী, গতিকে বুজি পাব লাগিব কোনবোৰ মানুহে আপোনালোকৰ ভাল চিন্তা কৰে আৰু কোনবোৰ আপোনালোকৰ বেয়া অহিত চিন্তা কৰে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দিছিলোঁ। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে বাধা বা সমস্যাবোৰ আপোনালোকৰ দূৰ হ'ব, প্ৰব্লেম আদি যদি চলি আছিল প্ৰব্লেমবোৰ আপোনালোকৰ ছল্ভ হ'ব। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকে ইজনে সিজনৰ কথাবোৰ আপোনালোকে একচেপ্ট কৰিব, গ্ৰহণ কৰিব চাব, বিশ্বাসৰ যথেষ্ট প্ৰয়োজন। বৈবাহিক জীৱনত প্ৰব্লেমবোৰ দূৰ হ'ব, সমস্যা আদিবোৰ দূৰ হ'ব, সুন্দৰভাৱে পাৰ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো জ্ঞান আহৰণ কৰাৰ বাবে আপোনালোকৰ যথেষ্ট ভাল দিন, যিমান পাৰে আপোনালোকে শিকিবলৈ চাব, নজনা বিষয়বোৰ আপোনালোকে জানিবলৈ শিকিব। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটোত জ্বৰ আৰু মূৰৰ বিষয়ে আপোনালোকক কিছু দেখা দিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি কিছু ধ্যান দি চলিব। আজিৰ দিনটো আপোনালোকৰ খৰচ পাতিৰ ক্ষেত্ৰত কণ্ট্ৰল কৰিব তুলা ৰাশিৰ জাতক জাতিকাসকলে। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব 4। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, শুভ দেখা পাইছে। ডাঙৰ সিদ্ধান্তবোৰ লওঁতে কিছু সাৱধানতা অৱলম্বন কৰিব, বিশেষকৈ টকা পইচাৰ ক্ষেত্ৰত, টকা পইচা যদি আপোনালোকে ডাঙৰ লেনদেন কৰিব গৈছে বা ক'ৰবাত খটাব বিচাৰিছে, ক'ৰবাত দিব বিচাৰিছে, তেনেহ'লে আপোনালোকে বিশেষকৈ টকা পইচা লেনদেনৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰিব, লাভ হ'ব, কিন্তু আপোনালোকে কিছু ধ্যান দি চলিব, সিদ্ধান্তবোৰ লওঁতে হওক বা আপোনালোকে আগবঢ়াৰ ক্ষেত্ৰতে হওক। দিনটো শুভ দেখা পাব যে সৰু সুৰা আপোনালোকৰ চিন্তা কিছু আপোনালোকৰ থাকিব আজিৰ দিনটোত। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যে যিসকল এডুকেশ্যন আদিৰ ক্ষেত্ৰত জড়িত ব্যক্তি আছে সেইসকল আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, শুভ দেখা পাব যে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত লষ্ট হ'ব পাৰে, গতিকে ধ্যান দি চলিব আজিৰ দিনটোত। প্ৰেমৰ ক্ষেত্ৰত শুভ দেখা পাব যে আপোনালোকৰ আজিৰ দিনটোত নতুনত্ব আনিব লাগিব, কিছুমান আপোনালোকে পৰিৱৰ্তন নিজে আনিব লাগিব। বৈবাহিক জীৱনৰ কথা বতৰাৰ পাতোতে বিশেষকৈ আপোনালোকে ধ্যান দি চলিব, প্ৰব্লেম আদিবোৰ আপোনালোকে ছল্ভ কৰিব বিচাৰিব। যদি কিছুমান প্ৰব্লেম চলি আছে আপোনালোকৰ মাজত বা বিশেষকৈ কিছুমান সমস্যা আপোনালোকে ফেচ কৰি আছে সাংসাৰিক জীৱন যাপনৰ, গতিকে জীৱনসংগীৰ সৈতে আলোচনা কৰি প্ৰব্লেমবোৰ ছল্ভ কৰিব চাব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটো বিশেষকৈ টোপনিৰ আপোনালোকৰ কিছু প্ৰব্লেমৰ বাবে আপোনালোকৰ দিনটো অশান্তি যেন অনুভৱ কৰিব পাৰে, গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি কিছু ধ্যান দি চলিব। শুভ ৰং হ'ব আপোনালোকৰ ৰঙা আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। বন্ধুবান্ধীসকল, এইবাৰ আছোঁ ৰাশিফল কীৰ্তনৰ অন্য এটা ৰাশিলৈ ধনু ৰাশি।
ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে বিজিৰ আপোনালোকৰ থাকিব আজিৰ দিনটো ব্যস্ততাৰে আপোনালোকৰ দিনটো পাৰ হ'ব কিন্তু জীৱনৰ সৰু সুৰাৰ যিখিনি আপোনালোকৰ অভাৱ আছে যিখিনি আপোনালোকৰ প্ৰয়োজন নহ'লে নহয় প্ৰয়োজনবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত গতিকে সেই ধৰণৰ অভাৱবোৰ আপোনালোকে পূৰণ কৰিব চাব দূৰ কৰিব চাব বিশেষকৈ তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব আজিৰ দিনটোত বুজিব লাগিব প্ৰত্যেকটো কামৰ এটা নিৰ্দিষ্ট সময় থাকে তৎক্ষণাত কোনো ধৰণৰ কাম নকৰিব গতিকে কিছুমান কামৰ ক্ষেত্ৰত আপোনালোকে যদি ৱেইট কৰিবলগা হয় ৰখিব লগা হয় গতিকে সেইখিনি ক্ষেত্ৰত ৰ'ব কিছু সময় দিব তৎক্ষণাত আপোনালোকে যদি সিদ্ধান্ত নহয় তেনেহ'লে প্ৰব্লেম হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত খুব দেখা পাব যে নেতৃত্ব দিয়াৰ বাবে আপোনালোকৰ ভূমি বা বিশেষকৈ নেতৃত্ব দিয়াৰ সুবিধা আপোনালোকে পাব পাৰে বা ভূমিকা আপোনালোকে লাভ কৰিব পাৰে খুব দেখা পাব যে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায় নিজৰ যিখিনি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যিখিনি অভাৱ আছে অভাৱবোৰ আপোনালোকে পূৰণ কৰিব চাব প্ৰেমৰ ক্ষেত্ৰত প্ৰব্লেমবোৰ দূৰ কৰিব চাব যোনটোৰ সমস্যা আদি যদি হৈছে বুজাবুজিৰ যথেষ্ট প্ৰয়োজন আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন বৈবাহিক জীৱনত শুভ দেখা পোৱা যায় আজিৰ দিনটো বিশেষকৈ যিখিনি আপোনালোকৰ প্ৰব্লেম আছে প্ৰব্লেমবোৰ আপোনালোকে নিজে ছল্ভ কৰিব লাগিব গতিকে সেইখিনি ক্ষেত্ৰত বুজিব লাগিব ৰিলেক্স থাকিব শান্তিৰে আপোনালোকে দিনটো আপোনালোকে পাৰ কৰিব চাব সমস্যা আদিবোৰ আপোনালোকে নিজে সমাধান কৰিব চাব স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকে নিজৰ হেল্থৰ প্ৰতি কিছু ধ্যান দি চলিব বিশেষকৈ ধনৰাশিৰ জাতক জাতিকাসকলে নিজৰ পিতৃ মাতৃৰ কথাবোৰ আপোনালোকে বিশেষকৈ ধ্যান দি চলিব তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি তেওঁলোকৰ অভাৱ অভিযোগ তেওঁলোকৰ কিছুমান প্ৰয়োজনীয় বস্তুবোৰ আপোনালোকে পূৰণ কৰিব চাব আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব গোলাপী আৰু শুভ সংখ্যা হ'ব ন প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এইবাৰ আছোঁ বৰ্ণভনীসকল অন্য এটা ৰাখিলে মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে ৰৈ থকা কামবোৰ আপোনালোকৰ পূৰণ হ'ব ৰিচেণ্টলি যদি কোনো ধৰণৰ টকা পইচা লাভ কৰিব আছিল বা পাবলগীয়া আছিল সেইখিনি ক্ষেত্ৰত এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা যায় বন্ধুবান্ধীসকল দিনটো শান্তিৰে আপোনালোকে পাৰ কৰিবলৈ চেষ্টা কৰিব বন্ধুবান্ধীসকল কোনো ব্যক্তিৰ সৈতে মতানৈক্য হ'ব পাৰে বা ভুল বুজাবুজি হ'ব পাৰে গতিকে ধ্যান ৰাখিব কথা বতৰা কওঁতে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰিব আজিৰ দিনটো কৰ্মক্ষেত্ৰত নিজৰ যিখিনি কাম আছে নিজৰ যিখিনি কৰ্ম আছে সেইখিনি ক্ষেত্ৰত গুৰুত্বপূৰ্ণ কৰিব নিজৰ আপোনালোকে কামখিনি সমাধান কৰিহে বেলেগৰ বিশেষকৈ বেলেগৰ কামৰ ওপৰত বিশেষকৈ বেলেগৰ কামৰ ওপৰত বেছি গুৰুত্ব দিলে প্ৰব্লেম হ'ব পাৰে গতিকে ধ্যান ৰাখিব নিজৰ যিখিনি দায়িত্ব আছে নিজৰ যিখিনি কৰ্তব্য আছে সেইখিনি আপোনালোকে সুন্দৰভাৱে ছল্ভ কৰিবলৈ চেষ্টা কৰিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায় সমস্যা কোনো দেখা পোৱা নাযায় বিশেষকৈ মাৰ্কেটিঙৰ ওপৰত কিছু গুৰুত্ব প্ৰদান কৰিব আৰু পৰিৱৰ্তনবোৰ আপোনালোকে আনিবলৈ চেষ্টা কৰিব প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ কথা বতৰাৰ মধুৰতা আনিব চাব বৈবাহিক জীৱনত পৰিৱৰ্তনবোৰ আপোনালোকে নিজেই আনিব লাগিব গতিকে ধ্যান ৰাখিব সমস্যাবোৰ সমাধান কৰোঁতে বিশেষকৈ জীৱনসংগীৰ সৈতে আলোচনা কৰি ডিছকাছ কৰিহে আপোনালোকে আগবাঢ়িবলৈ চেষ্টা কৰিব আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে অধ্যয়নত মনোযোগ বৃদ্ধি পাব দিনটো সুন্দৰভাৱে পাৰ হ'ব ৰোমান্টিক ফালে বেছি গ'লে আপোনালোকৰ প্ৰব্লেম হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগী কিছু অশান্তি কৰিব পাৰে বন্ধুবান্ধীসকল তৎক্ষণাত ধন লাভ হ'ব আজিৰ দিনটো শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো হালধীয়া আৰু শুভ সংখ্যা হ'ব 3 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব এইবাৰ আছোঁ ৰাশিফল কিতানৰ অন্য ৰাখিলোঁ কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ আপোনালোকে বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যাব বিচাৰে বিভিন্ন ক্ষেত্ৰত আপোনালোকে আগুৱাই যাব পৰা আপোনালোকৰ যিখিনি টেলেণ্ট আছে যিখিনি আপোনালোকৰ বুদ্ধিমত্তা আছে সেইখিনি ক্ষেত্ৰত কিছুমান ক্ষেত্ৰত নিজকে আপোনালোকে ল' ফিল কৰে কিছুমান ভয় সংকোচ কৰে কনফিউজন আপোনালোকৰ থাকে যে মই পাৰিম নে নোৱাৰিম কিন্তু আগবাঢ়ি যাবৰ বাবে সদায় মনটো আপোনালোকৰ উৎসাহী হৈ থাকে কিন্তু কিছুমান ক্ষেত্ৰত নিজকে ৰৈ যায় বেক হৈ যায় সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব ইচ্ছাবোৰ আপোনালোকে পূৰণ কৰিবলৈ চেষ্টা কৰিব আগবাঢ়ি যোৱাৰ বাবে আপোনালোকৰ পদক্ষেপ ল'ব লাগিব ষ্টাৰ্ট কৰিব লাগিব নতুন বস্তু শিকাৰ প্ৰতি আপোনালোকৰ শুভ দিন বা শুভ সময় কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে যিসকল টেকন'লজি আদিৰ ক্ষেত্ৰত জড়িত লাভ হ'ব আজিৰ দিনটো প্ৰেমিক প্ৰেমিকাসকলে টকা পইচাৰ কথা বতৰাবোৰ বিশেষকৈ বেছিকৈ নাপাতিব ডিছকাছ নকৰিব ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব ইজনে সিজনৰ কথা বিশেষকৈ আপুনি মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব টকা পইচাৰ কথা যদি বেছিকৈ যদি ডিছকাছ কৰে প্ৰব্লেম হ'ব পাৰে ছাত্ৰ ছাত্ৰীসকলৰ বিশেষকৈ নিজৰ অধ্যয়নৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব বন্ধুবান্ধীসকল নজনা কথাবোৰ আপোনালোকে জানিবলৈ চেষ্টা কৰিব আজিৰ দিনটোত বৈবাহিক জীৱনত ইজনে সিজনৰ কথা বতৰাবোৰ বিশেষকৈ বুজিবলৈ চেষ্টা কৰিব আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব চকুৰোগে কিছু অশান্তি কৰিব পাৰে বন্ধুবান্ধীসকল আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব নীলা ৰং আৰু শুভ ৰং হ'ব 3 বন্ধুবান্ধীসকল প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এইবাৰ আছোঁ ৰাশিফল কিতানৰ একেবাৰে শেষৰটো ৰাশি মীন ৰাশিলৈ
মীন ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটো বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব। খাদ্য গ্ৰহণৰ সময়সূচী হওক, যি ধৰণৰ খাদ্য পাতি আপোনালোকে গ্ৰহণ কৰিছে সেইখিনি আপোনালোকৰ পুষ্টিকৰ হয় নে নহয়, আপোনালোকৰ শৰীৰটোৰ বাবে উপকাৰী হয় নে নহয় সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। বৰ্ণবীনসকল নিজৰ জীৱনটোক আপোনালোকে কেনেকৈ আগবঢ়াই নিব, কেনেকৈ প্ৰব্লেমবোৰ ছল্ভ কৰি আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। খং ৰাগবোৰ বিশেষকৈ কমকৈ কৰিব। বৰ্ণবীনসকল ঘৰত যদি প্ৰব্লেম আদি কোনো লোকৰ সৈতে বা পৰিয়ালৰ কোনো লোকৰ সৈতে হওক বা ঘৰৰ কোনো ব্যক্তিৰ সৈতে যদি মতানৈক্য বা ৰিচেণ্টলি যদি ভুল বুজাবুজি যদি আপোনালোকৰ মাজত হৈছিল সেইখিনি আপোনালোকে নিজেই আপোনালোকে সমাধান কৰিবলৈ চেষ্টা কৰিব, কম্প্ৰমাইজ কৰি ল'ব, বুজাবুজিৰ মাধ্যমেৰে আপোনালোকে সমস্যাবোৰ সমাধান কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব। আজিৰ দিনটো কৰ্মক্ষেত্ৰত শুভ দেখা পাইছে। বন্ধুবিলাকসকল বেলেগৰ ওপৰত বেছি ডিপেণ্ডেণ্ট নহ'ব, নিজৰ যিখিনি দায়িত্ব আছে, নিজৰ যিখিনি কৰ্তব্য আছে সেইখিনি আপোনালোকে সুন্দৰভাৱে পালন কৰিবলৈ চেষ্টা কৰিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়। বন্ধুবিলাকসকল বিশেষকৈ আইনৰ কোনো ধৰণৰ যদি আইন সংক্ৰান্তীয় কোনো ধৰণৰ কাম কাজ যদি ৰৈছিল সেইখিনি আপোনালোকে সমাধান কৰিবলৈ চেষ্টা কৰিব। প্ৰেমিক প্ৰেমিকাসকলৰ বিশেষকৈ অভাৰ থিংকিং কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে ধ্যান ৰাখিব, কথা বতৰাত মধুৰতা আনিব চাব আৰু বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ মাজত বিশেষ প্ৰয়োজনীয়। বৈবাহিক জীৱনত বন্ধুবিলাকসকল শুভ দেখা পাইছে, দিনটো সুন্দৰভাৱে পাৰ হ'ব, জোখতকৈ বেছি আশা নকৰিব, জীৱনসংগীৰ সৈতে আলোচনা কৰি প্ৰব্লেমবোৰ ছল্ভ কৰিবলৈ চেষ্টা কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ অভাৰ থিংকিঙে কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে ধ্যান ৰাখিব। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ চকুৰকে কিছু অশান্তি কৰিব পাৰে, বিশেষকৈ আপোনালোকৰ নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। বন্ধুবিলাকসকল আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে বেল আইকনটো দবাই দিব, তেতিয়া একাউণ্টক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। এইখিনি আছিল 2023 চনৰ মে' মাহৰ 14 তাৰিখৰ ৰাশিফল আৰু অসমীয়া বহাগৰ 30 তাৰিখৰ ৰাশিফল। যদিহে চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আৰু আপোনালোকৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব নেপাহৰিব। পুনৰ এটা ৰাশিফল ভিডিঅ'ত লগ পোৱা আশাৰে বনোৱা।